So hello and a very good evening everyone. As you have 24th of April 2024 and as you know মই যোৱাকালি একচুৱেলি যোনটো আমাৰ আগৰ অৰিজিনেল চেনেলটো আছিলে মিছন APSC সেই চেনেলটো ডিলিট কৰি দিলোঁ একচুৱেলি তাৰপিছত ৰিজনটো আপোনালোকে জানে যে বহুতক মই কৈছোঁ পাৰ্চনেলি যোনে যোনে সুধিছে বা গ্ৰুপতো মই দিছোঁ তেনেকৈ কথাটো হ'ল যে এই যোনটো গ্ৰুপ আমাৰ আছিলে আগৰ সেইটো ধৰক মই 2017তে খুলিছিলোঁ চ' বহুত মানে ইৰিলেভেণ্ট ভিডিঅ'জ বহুতখিনি আছিলে পুৰণি ভিডিঅ'জ আৰু অলৰেডি কিছুমান আপোনালোকৰ যোনখিনি প্লেলিষ্ট আপোনালোকে চাইছে তাতো ধৰক আপোনালোকৰ যোনটো আমাৰ মিছন APSC লগত জড়িত হয় তাৰ লগত জড়িত নাছিলে চ' বহুতখিনি মানে মিছেলেনিয়াছ ভিডিঅ'জ আছিলে কনফিউজন হৈ থাকে সকলোৰে আৰু যদি চাই ভিডিঅ'জবিলাকো অলপ পুৰণি হৈ গৈছিলে কাৰণ 2021ৰ পৰা আছে চ' মই ভাবিলোঁ সেইকাৰণে যিহেতুকে আমি নতুনকৈ ইনিচিয়েটিভটো আৰম্ভ কৰিছোঁ চ' APSC ৰিলেটেড ভিডিঅ'জ যিমান হয় মই এই চেনেলটোত তেতিয়াৰ পৰা দিম ফ্ৰেছ যোনখিনি 2024 আৰু 2024 লগত ৰিলেটেড ডেটা হওক লাগিলে ইনফৰ্মেশ্যন হওক কিবা কিবি PDF যোনবিলাক মই শ্বেয়াৰ কৰোঁ ভিডিঅ' আমি ডিছকাশ্যন কৰোঁ ঠিক আছে চ' গোটেইখিনি আপুনি চেনেলটোত পাই যাব চ' সেইকাৰণে যোনে যোনে নাজানে ধৰক আগতে জড়িত আছিলে আমাৰ অলমষ্ট 3.8K ছাবস্ক্ৰাইবাৰ আছিলে 3,800 মান আছিলে ছাবস্ক্ৰাইবাৰ চ' ইমানখিনি ছাবস্ক্ৰাইবাৰ গুচি গৈছে চ' বেয়াটো লাগিছে মনটো কিন্তু কথাটো হ'ল যে উপায় নোহোৱা হ'ল কাৰণ মই প্ৰথমতে আপোনালোকক কৈছিলোঁ যে ইনিচিয়েটিভটো কি হয় ফ্ৰী ইনিচিয়েটিভ হয় এই চেনেলটো ফ্ৰী হয় হয়তো ইয়াৰ ভিতৰত থকা ইনিচিয়েটিভছ কিছুমান ৰিটেন যেনেকৈ আমাৰ আনচাৰ ৰাইটিং এণ্ড অল সেইবিলাক পেইড কৰ্চ হ'ব পাৰে কিন্তু তাৰ উপৰিও যদি চাই তাৰ বাহিৰে মানে যোনবিলাক আমাৰ ভিডিঅ'জখিনি আহে য'ত আপোনালোকে এই ভিডিঅ'জখিনি শুনিব পাৰে চাব পাৰে আৰু যিবিলাক কিছুমান মই লিংকছো দিওঁ গুগল ড্ৰাইভৰ কিছুমান চব ফ্ৰী নহয় বাৰু কিছুমান হ'লেও মেক্সিমাম আপোনালোকৰ যদি চাই আপোনালোকে পঢ়িব পাৰে তাৰপৰা ভিডিঅ'জবিলাকৰ পৰা ইনফৰ্মেশ্যন ল'ব পাৰে চ' এই ইনিচিয়েটিভটো ফ্ৰী মই কৰি ৰাখিব বিচাৰিছোঁ তেনেকুৱা এতিয়াও এইটো কোনো প্ৰাইভেট ইনিচিয়েটিভ নহয় এইটো মই অকলেই কৰি আছোঁ চ' আই হোপ আপোনালোকে বুজি পাইছে যে অকলেই মই এই ইনিচিয়েটিভটো চলাই আছোঁ ইয়াত কপি চেকিং কৰা ভিডিঅ'জ বনোৱা ভিডিঅ' আপলোড কৰা ডিছকাশ্যন কৰা তাৰ উপৰিও এজ ইউ ন' মই এখন এটা কোচিং ইনষ্টিটিউটৰ লগতো জড়িত হৈ আছোঁ ইয়াতে মই ফেকাল্টি হিচাপে পঢ়াওঁ তাত চ' সেইকাৰণে মই অকণমান টাইমটো মানে অকণ অভাৱ হৈছে বাট ষ্টিল মই যেতিয়াই পাৰোঁ আপোনালোকৰ কাৰণে একেলগত মানে আজি যেনেকৈ মই 11-12 তাৰিখৰ পৰা চেক কৰিব আছিলে বহি গোটেইখিনি একেলগত চেক কৰি গ'লোঁ দিলোঁ সকলোকে মেক্সিমামে পাই গৈছে এখন দুখন বহি বাকী আছে আৰু লাষ্ট মই ভাবিলোঁ তাৰ আগতে ভিডিঅ'টো বনাই লওঁ কাৰণ এইটো অকণ দীঘলীয়া ভিডিঅ' হ'ব চ' সেইটো কথা সেইকাৰণে আপোনালোকে কাইণ্ডলি বিয়াৰ কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব চেনেলটো যোনে যোনে আমাৰ আগৰ চেনেলটোৰ লগত পুৰণিটোৰ লগত জড়িত হৈ আছিলে হয়তো সেইসকলে পটককৈ বিচাৰি নাপাব পাৰে ক'ত গুচি গ'ল পটককৈ বুজি নাপাব পাৰে চ' সেইকাৰণে আপোনালোকে পাৰিলে শ্বেয়াৰ কৰিব যাতে তেখেতসকলে আকৌ ছাবস্ক্ৰাইব কৰি লয় ঠিক আছে যাতে মোৰ চেনেলটো চাই থাকিব পাৰে আৰু মোকো আশীৰ্বাদ দি থাকিব পাৰে আৰু লগতে আপোনাৰ নিজৰ প্ৰিপেৰেশ্যন আৰু বাকী যাৰ আপুনি হেল্প কৰিব পাৰে যাতে সিহঁতকো আপুনি এইটো জনাই পেলাই সিহঁতকো উপকৃত কৰিব পাৰে ঠিক আছে চ' এইটো হ'ল আপোনাৰ নতুন ইণ্টাৰফেচটো এতিয়ালৈকে মই এটাও ভিডিঅ' আপলোড কৰা নাই এইটো যোনটো ৰেকৰ্ড কৰিছোঁ এইটো বুলি এটা ফাৰ্ষ্ট ভিডিঅ' যোনটো মই ইয়াত দিম চ' এতিয়া মই ভিডিঅ'টো সেইখিনি কথা আৰু ছেকেণ্ডলি আমাৰ কমিউনিটিত যোনখিনি ডেইলি কুইজ হৈ থাকে সেই কুইজখিনি মই এতিয়া পষ্ট কৰা আৰম্ভ কৰিম আজিৰ পৰা ঠিক আছে আফটাৰ চ' গুড ভিডিঅ' চ' গোটেইখিনি বস্তু আকৌ আগৰ নিচিনাকৈ পাই যাব সেইকাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব ফটাফট যিমান জলদি পাৰে আৰু কাইণ্ডলি আপোনালোকে যদি পাৰে শ্বেয়াৰ কৰি দিব যিমান পাৰে ঠিক আছে আৰু মই অলৰেডি আপোনালোকক কৈছোঁ যে আনচাৰ ৰাইটিং ইনিচিয়েটিভটো আমাৰ 20 মাৰ্চৰ পৰা চলি আছে আৰু আজি 24 এপ্ৰিল হ'ল একমাহ হৈ গ'ল বাট কথাটো এনেকুৱা যে আপোনালোকৰ এনেকুৱা নহয় যে আপোনালোকে যদি এতিয়া জইন কৰিব বিচাৰে এতিয়াও জইন কৰিব পাৰে আপোনালোকে কোনো কথা নাই মই ডিটেইলছখিনি ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যনত দি দিম আৰু আপোনালোকে যদি জইন কৰি লয় তেতিয়া আপুনি ছাপ'জ আপুনি 20 মাৰ্চৰ পৰা যদি লিখিব বিচাৰিছে ঠিক আছে এণ্ড ইফ ইউ ৱেইটিং মই বুজি পাইছোঁ বহুতে জইন কৰা নাই এইটো কাৰণে বিকজ সিহঁতে ৰিজাল্টখিনি পোৱা নাই APSC ক্লিয়াৰ কৰিব নে নকৰিব চ' আইদাৰ ৱে আপুনি ক্লিয়াৰ কৰক নকৰক আপোনাকতো আনচাৰ ৰাইটিং কৰিবই লাগিব আজি নহ'লেও অহা বছৰ হ'লেও ৰাইট চ' বহুতখিনি আপোনালোকে নোটছ মেকিং এণ্ড অল সেইবিলাকৰ কাৰণে আপোনালোকে টাইম দিব লাগে চ' এইবিলাকতো ৱেইট কৰি থাকি লাভ নাই এতিয়া আপোনালোকৰ কুৱেশ্যনছবিলাক মই গ্ৰুপত দিওঁ গ্ৰুপৰ পৰা আপুনি কুৱেশ্যনখিনি চাই পেলাই লিখিব পঢ়িব অলপ ডেইলি আনচাৰ ৰাইটিঙৰ প্ৰেক্টিছ এটাতো হৈ থাকিব এটলিষ্ট আপুনি পঢ়ি থাকিলে হয়নে সেইটো কাৰণে ছেকেণ্ডলি মই বুজি পাইছোঁ যে বহুতে ৰিজাল্টৰ কাৰণে ৰখি আছে সেইকাৰণে কৰা নাই চ' সেইটো মই ক'ব বিচাৰিছোঁ আপোনালোকক যোনে যোনে জইন কৰিব বিচাৰিছে ইভেন আফটাৰ দ্য ৰিজাল্ট আপোনালোকে লিখিব পাৰে আনচাৰ্ছ ফ্ৰম 20th মাৰ্চ ঠিক আছে এনেকুৱা নহয় যে প্ৰগ্ৰেমটো 20 মে'লৈকে চলিব চ' 20 মে'তে মই আৰু চেক কৰা বন্ধ কৰি দিম মই চেকিংখিনি মই ৰাখি থ'ম বেকডেট মই চেক কৰি ঘূৰাই থাকিম আৰু ভিডিঅ'জখিনি আপোনালোকে ইয়াত মই আপলোড কৰি থাকিম যি ভিডিঅ'জ হয় এই উইকত মই এতিয়া মানডে টিউজডে ৱেডনেছডে আজি ডিছকাছ কৰিম ভিডিঅ'টোত কপিজবিলাক দেখাই পেলাই আপোনালোকক মডেল আনচাৰ হিচাপে আপোনালোকে সেই তাৰ পৰাও ভেলু এডিশ্যনছ কৰিব পাৰে চাই এড কৰিব পাৰে নিজৰ আনচাৰত ঠিক আছে চ' আৰু বাকী আমাৰ যেনেকৈ আগতে ইনিচিয়েটিভটো আছিলে য'ত আমি ধৰক এতিয়া নতুনকৈ যেতিয়া আমাৰ এতিয়া কেবিনেট বহিব ঠিক আছে কেবিনেটৰ ডিচিশ্যনছবিলাক তাৰো মই ভিডিঅ'জ বনাম এতিয়া ইলেকশ্যন চলি আছে সেইকাৰণে আপুনি জানেই লাষ্ট একমাহ ডেৰমাহ হ'ল এতিয়া একো তেনেকুৱা কেবিনেট মেজৰ ডিচিশ্যনবিলাক অহা নাই চ' যেতিয়া গোটেইখিনি কমপ্লিট হ'ব মই গোটেইখিনি আনিম বাকী আপোনালোকে চাইছে ভিডিঅ'জ এণ্ড লিংকছ সেইবিলাকতো আছে আপোনালোকৰ সেইটো মই ডিলিট কৰা নাই যোনবিলাক ডিছকাশ্যন কৰোঁ তাৰ PDF বিলাকৰ লিংক এতিয়া গুগল ড্ৰাইভত আছে
ঠিক আছে, আপুনি চাব পাৰে তাত। মই এইটো অপেন কৰি থৈ দিম বাৰু, যাতে আপোনালোকৰ অসুবিধা নহয়। ঠিক আছে, চ' লেটছ ডিছকাছ দেন। চ' এতিয়া চাওক, আপোনালোকে এজ ইউ ন' আমাৰ আনচাৰ ৰাইটিং ইনিচিয়েটিভটো চাই 20 তাৰিখৰ পৰা চলি আছে। মই কৈছোঁ ইকনমিক ডেভেলপমেণ্ট GS-3 ষ্টাৰ্ট কৰিছিলোঁ। আমাৰ ইনিচিয়েটিভটোত মানডে আমি GS-1 কৰোঁ, টিউজডে GS-2, ৱেডনেছডে GS-3, থাৰ্ছডে GS-4, ফ্ৰাইডে GS-5 আৰু ছেটাৰডে আমি দুখন এছে লিখোঁ। ঠিক আছে, পেপাৰ 1ৰ আণ্ডাৰত। চ' এইটো আমাৰ মোড থাকে। চ' উইকলি এনেকেই চলি আছে আমাৰ তেতিয়াৰ পৰাই। আৰু আজি যদি চাব যায়, আজি আপোনালোকৰ হ'ল 24th। চ' 24th মানে আজি আপোনাৰ ৱেডনেছডে হয়। চ' আমাৰ GS-3 বায়'ডাইভাৰ্চিটি এণ্ড এনভাইৰনমেণ্টেল আনচাৰ্ছ আহিছে ইয়াত। ঠিক আছে, বহুতে লিখিছে। বাকী আমাৰ এই উইকটোত যদি চাওঁ, 25th থাৰ্ছডে GS-4 আপোনাৰ মৰেল থিংকাৰ্ছ এণ্ড ফিলচফাৰ্ছ আছে। 26th ফ্ৰাইডে আপোনাৰ কুৱেশ্যন থাকিব অন ছ'চিয়েল জাষ্টিছ ফ্ৰম আছাম পইণ্ট অফ ভিউ, আৰু 27th আপোনাৰ আকৌ এছে আহিব দুখন ফিলচফিকেল। মানে মই তাত আপোনাৰ দুখন এছে দিওঁ, তাৰে আপুনি পাৰ্ট ছেকশ্যন 1ত দুখন এছে থাকিব, তাৰে এখন লিখিব লাগে। ফিলচফিকেল এছে দুখন দিম, তাৰে এখন লিখিব লাগিব, আৰু কণ্টেম্পৰেৰী এছে তেনেকৈ মানে কাৰেণ্ট এফেয়াৰ্ছৰ লগত ৰিলেটেড দুখন এছে থাকিব, তাৰ ভিতৰত এখন লিখিব লাগে ফ্ৰম ছেকশ্যন বি। চ' ছেকশ্যন এৰ পৰা আপুনি দুখনৰ ভিতৰত এখন লিখিব, ছেকশ্যন বিৰ পৰা দুখনৰ ভিতৰত এখন লিখিব। চ' টোটেল দুখন এছে অভাৰঅল লিখিব লাগে আপোনালোকে। চ' এই ইনিচিয়েটিভটো যদি চাই, ইট উইল ৰান আপ টু 18th of May। আৰু আপোনাৰ যদি তাৰ পিছতো চাই, ইয়াত 19, 26 আৰু 2nd জুনলৈকে আপোনালোকে ফুল লেংথ টেষ্টবিলাক হ'ব। চ' পাৰ্টিকুলাৰ ডেইজবিলাক দি দিম। চ' ইয়াতে কুৱেশ্যনছখিনি প'ষ্ট কৰি দিম। এণ্ড ইফ ইউ ৱান্ট টু জইন দিছ ইনিচিয়েটিভ, মই এতিয়াও কৈছোঁ, একো দেৰি হোৱা নাই, একো প্ৰব্লেম নাই, আপোনালোকে জইন কৰি এতিয়াৰ পৰা আনচাৰ লিখিব ষ্টাৰ্ট কৰিব পাৰে। আৰু আপোনালোকে যদি ৰিজাল্ট দিয়াৰ পিছত জইন কৰিব বিচাৰিছে, তেতিয়াও পাৰে আপোনালোকে। ঠিক আছে, কাৰণ প্ৰগ্ৰেমৰ কুৱেশ্যনছখিনি গোটেইখিনি আমাৰ গ্ৰুপতে থাকিব, আৰু ডিছকাশ্যন ভিডিঅ'ছখিনি আছেই। বা মই যোনখিনি ডিলিট হৈ গ'ল সেইখিনিতো আকৌ ৰিকভাৰ কৰিব নোৱাৰি, বাট এটলিষ্ট যোনখিনি এতিয়াৰ পৰা আমি চাই থাকিম সেইখিনি মই ডিছকাছ কৰি দিম আপোনালোকক। পিছত মই ভাবিছোঁ যেতিয়া আমাৰ গোটেই কোৰ্চটো কমপ্লিট হৈ যাব, ডেট মিনছ 18 তাৰিখে, 18 বা 19 তাৰিখে মই কি কৰিম, যিমান আমাৰ এতিয়া বেষ্ট, ঠিক আছে, ঠিক আছে, মই কথাটো কৈছোঁ, ফৰ এক্সাম্পল আপুনি যদি চাই 20 তাৰিখৰ পৰা আমাৰ আনচাৰ ৰাইটিং হৈ আছে। চ' 20 তাৰিখৰ পৰা যোনখিনি আটাইতকৈ বেষ্ট কপি হয়, সেই গোটেইখিনি মই কম্পাইল কৰি এটা ছিংগল PDF বনাই ইণ্ডিভিজুৱেল গ্ৰুপত নিদিওঁ, ইণ্ডিভিজুৱেলি দি দিম। ঠিক আছে, যাতে বস্তুটো চাৰ্কুলেট নহওক, আৰু বস্তুটো অলপ যিহেতুকে ইয়াত অলপ টাইমো লাগে এইবিলাক বস্তু কৰোঁতে, চেকিং কৰাই নল, যোনে যোনে লিখিছে সকলোৰে যাতে মানে মই সেইকাৰণে মই ছিংগল হেণ্ডেড আপোনালোকক দি দিম, যাতে আপোনালোকক চাৰ্কুলেট নকৰিব। ঠিক আছে, আৰু আপোনালোকে ইনিচিয়েটিভটো জইন কৰি লওক, তেতিয়া আপুনি নিজৰ আনচাৰ ৰাইটিং নহ'লেও আপোনাৰ নোট মেকিঙে হওক লাগিলে, এনেকৈ ভাবি লওক আপুনি নোট মেকিং কৰে। ঠিক আছে, আৰু QR কোড হয়, এইটো দি দিম গুগল ড্ৰাইভত। চ' গোটেইখিনি আপুনি পাই যাব এণ্ড দিছ ইনিচিয়েটিভ এণ্ড ষ্টাৰ্ট ৰাইটিং। অ'কে, চ' ফাৰ্ষ্ট এখন বহি লৈ আহিছোঁ, আমাৰ 22 তাৰিখৰ আছিলে। চ' 22 তাৰিখৰ হয়, কুৱেশ্যনটো আছিলে GS-1 হয় 22 তাৰিখে মানডে। চ' ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল, ডিছকাছ দ্য ইম্পেক্ট অফ দ্য ভক্তি মুভমেণ্ট ইন ইনফ্লুৱেঞ্চিং ইণ্ডিয়ান কালচাৰ। মানে ভক্তি মুভমেণ্টে কেনেকৈ ইণ্ডিয়ান কালচাৰক ইম্পেক্ট কৰিছে। ঠিক আছে, কুৱেশ্যনটো সেইটো আছিলে। চ' এতিয়া কুৱেশ্যনটো ৰিলেটেড হয় ভক্তি মুভমেণ্টৰ লগত অবভিয়াছলি। চ' ইম্পেক্ট বুলি ক'লে কি হয়, পজিটিভ এণ্ড নিগেটিভ ইম্পেক্টছ বুলি দুয়োটাই ধৰিব পাৰি বস্তুটো, হয়নে? চ' ভক্তি মুভমেণ্টে ইউজুৱেলি কি আছিলে, আপোনালোকৰ পজিটিভ ইম্পেক্ট বেছি আনিছিলে, বাট নিগেটিভ ইম্পেক্টছো কিছুমান আছে। চ' আহক কেনেকৈ আনচাৰটো লিখিছে তেখেতে, ষ্টাৰ্টিংখিনি চাওঁ। So যেনে কৈছে, ভক্তি মুভমেণ্ট initially started in the South India in 6th century CE. It began as a religious movement with its saints called Alvars and Nayanars. হয়নে, ভক্তি চেইণ্টবিলাকক আপুনি যদি চাই Alvars and Nayanars বুলি কৈছিলে। They were devotees of Vishnu and Shiva respectively. Alvarsবিলাক devotees আছিলে বিষ্ণুৰ, আৰু Nayanarsখিনি আছিলে devotees of Shiva. এটা ইম্পেক্ট বুলি ক'লে পজিটিভ নিগেটিভ দুয়োটাই দেখাব লাগিব। চ' তেখেতে কেনেকৈ লিখিছে চাওক। পজিটিভ এইটো হয় যে ভক্তি মুভমেণ্টে চেলেঞ্জ কৰিছিলে সেইটো সময়ৰ যোনটো এক্সিষ্টিং কাষ্ট ছিষ্টেম হয়, এণ্ড ইট অলছ' প্ৰমোটেড ইকুৱেলিটি এমং ডিফাৰেণ্ট ষ্ট্ৰেটাছ অফ দ্য ছ'চাইটি। তাৰপিছত যদি চাওঁ, ইট এটেম্পটেড টু এষ্টাব্লিছ এ ডাইৰেক্ট ৰিলেশ্যনশ্বিপ বিটুইন দ্য ডিভটি এণ্ড গড, হেয়াৰ বাই এণ্ডিং দ্য হেজিমনি অফ দ্য প্ৰিষ্ট। আগতে যদি চাই সেইটো সময়ত প্ৰিষ্টবিলাকৰ হেজিমনি মানে আধিপত্য বহুত বেছি আছিলে, কিন্তু ভক্তি মুভমেণ্টে কি কৰিছিলে, এইটো কৈছিলে যে আপোনালোকৰ যদি ডিভটি আৰু গডৰ মাজত কোনো থাৰ্ড পাৰ্টিৰ মাজত থাকিব নালাগে, আপুনি ডাইৰেক্ট কানেকশ্যন মানে এষ্টাব্লিছ কৰিব পাৰে উইথ গড। সেইটো আপোনাৰ ভক্তি থিম আছিলে। চ' ডেট ইজ ৱাই আপুনি ক'ব পাৰে যে ইট এণ্ডেড দ্য হেজিমনি অফ দ্য প্ৰিষ্ট। তাৰপিছত আকৌ কেনেকৈ সহায় কৰিছিলে ভক্তি মুভমেণ্টে, ইট কণ্ট্ৰিবিউটেড দ্য গ্ৰ'থ অফ দ্য ৰিজনেল লেংগুৱেজেছ। যেনেকৈ আমি যদি চাওঁ ভক্তি চেইঞ্চবিলাকৰ বিষয়ে, দেন বেংগলত যদি আপুনি চাই ভক্তি মুভমেণ্টৰ কথা, চ' বেংগলী ৱাজ ইউজড বাই চৈতন্য দেৱা টু প্ৰমোট বেংগলী অলছ', ৰাইট? চ' ৰিজনেল লেংগুৱেজেছ প্ৰমোট কৰিছিলে ভক্তি চেইঞ্চবিলাকে, যেনেকৈ একনাথ আৰু তুকাৰামৰ কথা যদি চাওঁ, চ' মাৰাঠী লেংগুৱেজ তেনেকৈ সিহঁতে মানে স্পনচাৰ কৰিছিল, তেখেতসকলে ধৰক সেইটো বঢ়াইছিলে
কবিৰৰ কথা যদি চাওঁ হি প্ৰমোটেড হিন্দী গুৰু নানকৰ কথা যদি চাওঁ তেখেতে পাঞ্জাবী যোনটো গুৰুমুখী স্ক্ৰিপ্ট হয় সেইটো প্ৰমোট কৰিছিলে তেনেকে গুৰু অংগদ দেৱৰ কথা যদি চাওঁ গুৰুমুখী কথা লিখিছে ৰাইট সো ইয়াত এনেকে আপুনি দিব পাৰে নেক্সট যদি চাই আপোনালোকৰ আৰু এটা পইণ্ট যে ভক্তি মুভমেণ্টে কেনেকৈ হেল্প কৰিছিল ইট ইন্ট্ৰডিউচ দ্য স্পিৰিচুৱেটেড থিম ইন পয়েট্ৰি whereas earlier poetry were sung mainly to praise kings আগৰ দিনত কি আছিলে পয়েট্ৰিবিলাক লিখা হৈছিলে ইন দ্য প্ৰেজ ফৰ প্ৰেজিং দ্য কিংছ বাট কি আছিলে আপোনালোকৰ লাহে লাহে ভক্তি মুভমেণ্ট যেতিয়া ষ্টাৰ্ট হ'ল পয়েট্ৰি থিমবিলাক বদলি গ'ল তাত কি হ'ল স্পিৰিচুৱেল থিমছ কিছুমান ইন্ট্ৰডিউচ কৰা হ'ল য'ত মানে পয়েট্ৰি বা তেনেকৈ গানবিলাক লিখা হৈছিলে ইন টুৱাৰ্ডছ দ্য গডছ ঠিক আছে যেনেকৈ মীৰাবাইৰ কথাও আপুনি লিখিব পাৰে তেখেতে যেনেকৈ songs তেনেকৈ কম্প'জ কৰিছিলে স্পিৰিচুৱেল থিমছত তেনেকৈ এক্সাম্পল দিব পাৰে বচনাছ ইন কানাডা বচনবিলাক যোনবিলাক কানাডাত গাইছিলে সেইবিলাক কি ইট ৱাজ বেছড অন স্পিৰিচুৱেল থিম আৰু কি নোট যদি চাওঁ আমি পজিটিভ নোট কি আছে যেনেকৈ নিউ চেক্টছ যেনেকৈ আপোনালোকৰ নতুন নতুন চেক্ট কিছুমান আৰম্ভ হৈছিলে যেনেকৈ শিখিজম কবিৰ পন্থ তাৰপিছত নিউ বৈষ্ণৱাইট মুভমেণ্টৰ কথাটো আপোনালোকে জানে আমাৰ অসমত ইট ৱাজ ষ্টাৰ্টেড বাই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ ইন আছাম তাৰপিছত ইট অলছ' লেড টু দ্য বাৰ্থ অফ দ্য সত্ৰীয়া ডেন্স আৰম্ভ হৈছিলে ইন দ্য সত্ৰজ অফ আছাম ঠিক আছে ডিউ টু দ্য এফৰ্টছ অফ শংকৰদেৱ মুখা বা মাস্ক মেকিং কালচাৰো কি হৈছিলে সত্ৰত ষ্টাৰ্ট হৈছিলে উইচ গট ৰিচেণ্টলি গট GI টেগ চ' এইখিনি গোটেইখিনি তেখেতে পজিটিভ পইণ্টছখিনি লিখিলে বাট ইয়াত যদি চাই ইউ কুড হেভ ইনক্লুডেড চাম আদাৰ পইণ্টছ যেনেকৈ ভক্তি মুভমেণ্টৰ কাৰণে কি হ'ল আপোনাৰ চাম এক্সটেণ্ট আপোনালোকৰ কি হ'ল আপুনি কাৰণ ইম্পেক্ট কৰিছেতো পজিটিভ নিগেটিভ দুয়োটা দিব পাৰে কেইটামান নিগেটিভো দি থৈ দিব যেনেকৈ ৰিজনেলিজমৰ কনচেপ্টটো ষ্টাৰ্ট হ'ল হয়নে ৰিজনেলিজম মানুহে নিজৰ পাৰ্টিকুলাৰ এতিয়া যেনেকৈ কোনোবা এজন যদি বেংগলৰ হয় কোনোবা এজন ধৰক মহাৰাষ্ট্ৰ হয় চ' সিহঁতে নিজৰ এৰিয়াত ফ'কাছ কৰা আৰম্ভ কৰিলে চ' ডেট লেড টু ৰিজনেলিজম তাৰপিছত আপোনালোকে কি লিখিব পাৰে যেনেকৈ ভক্তি মুভমেণ্টৰ কাৰণে যদি চাই ইট লেড টু ডিভিজন ইন দ্য কাষ্ট উইদিন হিন্দুইজম যদি চাই কোনোবাই ধৰক আপোনাৰ শিৱক পূজা কৰা হ'ল কোনোবাই বিষ্ণুক পূজা কৰা হ'ল কোনোবাই ধৰক কৃষ্ণক পূজা কৰা হ'ল চ' দিছ লেড টু ডিফাৰেণ্ট কাইণ্ড অফ ছ'চিয়েল ডিভিজন এজ ৱেল ঠিক আছে তেনেকৈ আপুনি দুটা পইণ্টটো লিখি থ'ব পাৰে ইম্পেক্ট কৈছেতো চ' পজিটিভ নিগেটিভ দুইটাই দিব লাগে আৰু চাওক মই বহীবিলাক চেক কৰোঁতে আপোনালোকক ইয়াত একো কমেণ্ট নিদিওঁ বিকজ মই এইটো ভাবোঁ যে গোটেইখিনি বহীত চেক কৰি মই যোনটো বুজি পালোঁ আপোনালোকৰ আনচাৰ্ছবিলাক চাই তাত কেনেকৈ দিব লাগে কি দিব লাগে মই সেইকাৰণে ভিডিঅ'ছবিলাক আনো নহ'লে অলৰেডি এইবিলাক যোনে যোনে লিখিছে সিহঁতেতো কপিবিলাক পাই গ'ল কিন্তু আপোনালোকে যদি ভিডিঅ'ছখিনি চাই তেতিয়া আপুনি গম পাব যে আপোনাৰ আনচাৰত কি বস্তু মিচিং হৈ আছে আপোনালোকে অকল ৱৰ্ডত লিখি দিলে ইয়াত কমেণ্ট দিলেতো বস্তুখিনি আপোনালোকে বুজি নাপাব হয় নাই কেনেকৈ কি লিখিছোঁ শ্বৰ্টত লিখি থৈ দিলোঁ বাট কথাটো কি হয় ভিডিঅ' থ্ৰুৱেদি বনালে মই এই মেছেজটো ভালকৈ মানে আপোনালোকক দিব পাৰোঁ যে আপোনালোকক কি বস্তু মিচিং আছে বা কি বস্তু এড কৰিব লাগে ঠিক আছে এনিৱেজ এই আনচাৰটোত ফাইনেল কনক্লুজন দিছে যে ইম্পেক্ট অফ দ্য ভক্তি মুভমেণ্ট started in South India is seen in influencing entire India. It also led India to become a cultural hub of the world. ঠিক আছে সো পজিটিভ নোটতে শেষ কৰিছে ভাল কথা কিন্তু আপোনালোকে ইয়াত যদি পাৰে 9 আৰু 10 দুটা পইণ্ট দি দিব তাৰ দুটামান নিগেটিভ ফিচাৰ লিখি দিব ঠিক আছে কাৰণ ইয়াত কুৱেশ্যনটোতো ক্ৰিটিকেলি এনালাইজ কৰা নাই ষ্টিল ইম্পেক্ট ৱৰ্ড হৈছে এটা নিউট্ৰেল ৱৰ্ড হৈছে পজিটিভ ইম্পেক্টো থাকিব পাৰে নিগেটিভ ইম্পেক্টো থাকিব পাৰে ঠিক আছে চ' এটা আনচাৰ বেলেঞ্চড হ'ব লাগে নেক্সট 22 তাৰিখৰে আৰু এটা কুৱেশ্যন আছিলে আপোনালোকৰ ভক্তি মুভমেণ্টৰ পিছত GS-1 আৰু এটা আছিলে আৰু এজন বহিব লৈ আহিছোঁ কুৱেশ্যনটো আছিলে ইটছ আ ৰোল অফ দ্য ইণ্ডিয়ান ক্লাছিকেল মিউজিক ইন শেপিং দ্য কালচাৰেল ইকনমিক এণ্ড ছ'চিয়েল লাইফ অফ এনচিয়েণ্ট ইণ্ডিয়া ইয়াত যদি চাই কেনেকৈ ষ্টাৰ্ট কৰিব চাওক প্ৰথমে মিউজিকৰ কথা কৈছে মিউজিক ইজ দ্য সোল অফ এনি কালচাৰ Indian classical music can be traced back to its origin in the recital of the Vedic hymns. So, আপোনালোকে Vedic hymns কথা লিখিব পাৰে you can write about Samved ঠিক আছে তাৰ কথা লিখিব পাৰে তাৰপিছত of the Hindu temples. Indian classical music যদি চাওঁ it can be divided to two parts একেটা এনেকৈ লিখিছে আনচাৰটো তাৰপিছত যেনেকৈ আপুনি হিন্দুস্তানী মিউজিক ক'ব পাৰে আৰু এটা কাৰ্ণেটিক মিউজিক হয় চ' হিন্দুস্তানী মিউজিক অবভিয়াছলি আপোনালোকে জানে নৰ্থ ইণ্ডিয়া নৰ্দাৰ্ণ পাৰ্টছ অফ ইণ্ডিয়াত প্ৰেক্টিছ কৰা হৈছিলে আৰু যদি কাৰ্ণেটিক মিউজিকৰ কথা কওঁ ইট ৱাজ প্ৰেক্টিছ ইন দ্য চাউথাৰ্ণ ইণ্ডিয়া তাৰপিছত ইয়াত নেক্সট কুৱেশ্যনটোত যদি চাই কৈছিলে ইভেলুৱেট দ্য ৰোল অফ কৈছিলে ক্লাছিকেল মিউজিক কেনেকৈ ক্লাছিকেল মিউজিকে কালচাৰেল ইকনমিক এণ্ড ছ'চিয়েল লাইফ এফেক্ট কৰে শ্বেপ কৰে অফ এনচিয়েণ্ট ইণ্ডিয়ান ছ'চাইটি চ' ইয়াত লিখিব পাৰে যেনেকৈ ইণ্ডিয়ান ক্লাছিকেল মিউজিক হেড এ ট্ৰেডিশ্যনেল টাচ ডেট কানেক্টছ এভৰিবডি টু দ্য ইণ্ডিয়ান কালচাৰ ইট ৱৰ্কড এজ এন এণ্টি-ডিপ্ৰেছেণ্ট হিচাপে it also hence it increased patience among the people তাৰপিছত it led to representing a cultural heritage and in its pure form it had also some spiritual nourishment ঠিক আছে for our souls
তাৰপিছত ফাইনেলি কনক্লুজনটো লিখিছে যে ইণ্ডিয়ান মিউজিক importance Indian classical music's importance lies in its ability to preserve culture, foster a sense of unity. Preservation of this music is our responsibility. হয়নে? ইয়াত আপোনাৰ আৰু এটা বস্তু দিব পাৰিলেহেঁতেন চাওক এই কুৱেশ্যনটোত আপুনি কালচাৰেল ইকনমিক এণ্ড ছ'চিয়েল লাইফৰ তেনেকৈ তিনিটা ভাগ বনাই দিব পাৰিলেহেঁতেন কাৰণ এইটো 250 ৱৰ্ডছৰ 15 মাৰ্কছৰ আনচাৰ হয় চ' অকণমান দীঘল লিখিব লাগিব আপোনালোকে আৰু এটা কথা আপুনি কালচাৰেল এংগল এনেকৈ হেডিংটো এনেকৈ দিব পাৰিলেহেঁতেন ৰোল অফ ক্লাছিকেল মিউজিক ইন শেপিং ইণ্ডিয়ান কালচাৰ ৰোল অফ ক্লাছিকেল মিউজিক ইন শেপিং ইকনমিক লাইফ ৰোল অফ ক্লাছিকেল মিউজিক ইন শেপিং ছ'চিয়েল লাইফ এনেকৈ দি দিব পাৰে কনক্লুজনটো লাষ্টত যদি কনক্লুজনটো দিয়ে আপুনি এইটো লিখিব পাৰিলে যেন মিউজিক ইন ক্লাছিকেল মিউজিক ইন কালচাৰ কেন বি চিন কানেক্ট কৰি দিব লাগিব এনচিয়েণ্ট টাইমৰ কথা সুধিছে প্ৰশ্নত টপিক এটাৰ লগত কানেক্ট কৰি কনক্লুজনটো দিব লাগে যেনেকৈ ৰোল অফ ক্লাছিকেল মিউজিক ইজ চিন in the recent recognition of Indian classical music in the form of আপুনি লিখিব পাৰে যোনটো অস্কাৰ এৱাৰ্ড পাইছে আমাৰ ৰাইট চ' ফৰ দ্য ক্লাছিকেল মিউজিক যোনবিলাক এলবাম আছিলে জাকিৰ হুছেইনৰ এণ্ড অল সেইবিলাক লিখি দিব পাৰে আপুনি তেনেকৈ কানেক্ট কৰিলে আৰু ধুনীয়া হয় আনচাৰটো ঠিক আছে চ' এইটো আছিলে আপোনালোকৰ GS-1 মানডে নেক্সট GS-2 আমি ডিছকাছ কৰিম দিছ ইজ টিউজডে ঠিক আছে চ' GS-2 আমি টিউজডে লিখোঁ 23rd আছে চ' কুৱেশ্যনটো আছিলে হোৱাট ডু ইউ মিন বাই ছ'চিয়েল জাষ্টিছ কি হয় সুধিছে এনিউমাৰেট মানে এলাবৰেট কৰিব দিছে ভেৰিয়াছ ইনিচিয়েটিভছ এণ্ড ৱেলফেয়াৰ স্কিমছ আণ্ডাৰটেকেন বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া টু এনচিয়'ৰ ছ'চিয়েল জাষ্টিছ চ' ছ'চিয়েল জাষ্টিছ মানে যোনটো হয় টপিকটো প্ৰথমতে আমি ডিছকাছ কৰিম ইয়াত লিখিম কি হয় ছ'চিয়েল জাষ্টিছ তাৰপিছত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই ছ'চিয়েল জাষ্টিছ এনচিয়'ৰ কৰিবলৈ কাৰণে কি ইনিচিয়েটিভ বা ৱেলফেয়াৰ স্কিমছ আণ্ডাৰটেক কৰিছে সেইটো লিখিব লাগে চ' প্ৰথমতে ছ'চিয়েল জাষ্টিছ তেনেকৈ ডিফাইন কৰিছে যে ইউনাইটেড নেশ্যনছে কৈছে ছ'চিয়েল জাষ্টিছ ইজ বেছড অন দ্য values of fairness, equality, respect for diversity, access to social protection and application of human rights in all the spheres of life including workplace ঠিক আছে চ' এটা ইউএনৰ ডেফিনেশ্যন তেখেতে দি দিছে এনেকৈ ছ'চিয়েল জাষ্টিছ কি হয় লিখিছে তাৰপিছত যদি চাই ভেৰিয়াছ ইনিচিয়েটিভছ এণ্ড ৱেলফেয়াৰ স্কিমছ যোনটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই লৈছে টু এনচিয়'ৰ ছ'চিয়েল জাষ্টিছ কি লৈছে চাওক চ' প্ৰথমতে মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্টৰ কথা লিখিছে দে হেভ ইমপ্লিমেণ্টেড ভেৰিয়াছ প্ৰগ্ৰেমছ এণ্ড পলিচিজ এণ্ড স্কিমছ ৰাইট যেনেকৈ আপুনি ক'ব পাৰে স্মাইল ইনিচিয়েটিভ যদি চাই স্মাইলৰ ফুল ফৰ্মটো লিখিব পাৰে ছাপৰ্ট ফৰ মাৰ্জিনেলাইজ ইণ্ডিভিজুৱেলছ ফৰ লাইভলিহুড এণ্ড এণ্টাৰপ্ৰাইজ চ' স্মাইল ইনিচিয়েটিভৰ মেইন অবজেক্টিভ কি হয় টু এড্ৰেছ দ্য প্ৰব্লেমছ অফ ডেষ্টিটিউশ্যন এণ্ড বেগাৰী ঠিক আছে যাৰ ঘৰ নাই বা তেনেকুৱা বেগাৰী কৰে ৰাইট সেই তেনেকুৱা লোকসকলৰ কাৰণে ছাপৰ্ট প্ৰভাইড কৰা PM অজয় প্ৰাইম মিনিষ্টাৰ্ছ অনুসূচিত যোনটো জনজাতি অনুসূচিত জাতি অভ্যুদয় যোজনা ঠিক আছে চ' PM অভয় তাৰপিছত PM দক্ষ স্কিমৰ কথা লিখিছে তেখেতে প্ৰধানমন্ত্ৰী দক্ষতা और কুশলতা সম্পন্ন হিতাগ্ৰহী চ' ইয়াৰ অবজেক্টিভ কি হয় টু প্ৰভাইড স্কিলছ টু দ্য মাৰ্জিনেলাইজ ছেকশ্যনছ অফ দ্য ছ'চাইটি যেনেকৈ ST SC সকলক প্ৰভাইড কৰা যোনবিলাক মানে স্কিল আপগ্ৰেডেশ্যন কৰা ঠিক আছে চ' স্কিল বনোৱা যেনেকৈ স্পেচিয়েলি মানে এই মাৰ্জিনেলাইজ ছেকশ্যনছবিলাকৰ কাৰণে কি কৰিছে স্কিল ডেভেলপমেণ্টৰ কাম কৰে যেনেকৈ ইকনমিকেলি বেকৱাৰ্ড ছেকশ্যনছ হওক তাৰপিছত ডিনটিফাইড ট্ৰাইবছ হওক তাৰপিছত কিছুমান মাৰ্জিনেলাইজ ছেকশ্যনৰ বাহিৰৰ কিছুমান আমাৰ যেনেকৈ চেনিটেশ্যন ৱৰ্কাৰ্ছ আছে ঠিক আছে চ' দে আৰ অলছ' বিং প্ৰভাইডেড দিছ PM দক্ষ স্কিম বাই দ্য ইনষ্টিটিউশ্যনছ লাইক NSFDC তাৰপিছত FDC তাৰপিছত NBCFDC এণ্ড NSKFDC ঠিক আছে ইয়াত এনেকৈ শ্বৰ্ট ফৰ্ম আপোনালোকে লিখিব পাৰে বাট ইটছ বেটাৰ যদি আপোনালোকে ইমানগাল লিখিব নালাগে এটাই লিখক তাৰ নামটো ফুলকৈ লিখক ঠিক আছে শ্বৰ্টত এনেকৈ লিখি নথ'ব তাৰপিছত দীনদয়াল যোনটো উপাধ্যায় অন্ত্যোদয় যোজনা হয় নেশ্যনেল আৰ্বান লাইভলিহুড মিছন দ্য আণ্ডাৰ পভাৰ্টি এলিভেশ্যন ইন আৰ্বান এৰিয়াজ থ্ৰু অৰ্গেনাইজিং ছেল্ফ হেল্প গ্ৰুপছ তাৰপিছত স্বচ্ছ ভাৰত মিছনৰ কথা ক'ব পাৰে SBM আণ্ডাৰত কি হয় প্ৰভাইড হেল্থ এণ্ড চেনিটেশ্যন ফৰ দ্য মাৰ্জিনেলাইজ কমিউনিটিজ ইন দ্য ৰুৰেল এৰিয়াজ এণ্ড আৰু কিছুমান স্কিম দিছে যেনেকৈ নেশ্যনেল পৰ্টেল ফৰ ট্ৰেন্সজেণ্ডাৰ পাৰ্চন MGN ৰেগা কথা লিখিছে ICDS স্কিমৰ কথা লিখিছে স্পেচিয়েলি এবলবিলাকৰ কাৰণে আপোনালোকৰ দিশা এপ যেনেকৈ আছে সমৰ্থ নিৰ্ময়া স্কিম এইবিলাক সহযোগী স্কিম তাৰপিছত এতিয়া ইছ্যুজ এইখিনি হ'ল আপোনালোকৰ ইনিচিয়েটিভছ এণ্ড যোনবিলাক কুৱেশ্যনটো আছিলে ইনিচিয়েটিভছ আৰু ৱেলফেয়াৰ স্কিমছখিনি কথা হয়নে সেইখিনি লিখিলে 10টা পইণ্টত তাৰপিছত ইছ্যুজ কি আছে ষ্টিল লেক অফ এৱেৰনেছ যেনেকৈ এতিয়াও যদি চাই দেৰ ইজ এন unawareness among the masses regarding the entitlement of the MGN Rega. So MGN Rega যোনটো legal entitlement হয় সেই বস্তুটোৰ কথা বহুতে এতিয়াও নাজানে so there is a lack of awareness policies বিলাক কিছুমান কি poorly designed হয় যেনেকৈ PDS policies বিলাক আপুনি some extent যদি চাই issues of mobile connectivity digital gap gender divide and all ঠিক আছে এইবিলাক আপুনি ইয়াত লিখিব পাৰে poor implementation তেখেতে দিছে তাৰপিছত no monitoring and evaluation by the targeted beneficiaries
So these are also some of the issues. এটা conclusion লিখিছে যে to conclude by overcoming the issues through participatory planning থাকিব লাগে, capacity building ওপৰত কাম কৰিব লাগে গভৰ্ণমেণ্টে, ইনফৰমেশ্যন ডিষ্ট্ৰিবিউশ্যনৰ ওপৰত কাম কৰিব লাগে, ঠিক আছে। অলৰেডি বহুতখিনি কৰিছে, ষ্টিল মাছ এৱেৰনেছ যোনটো ক্ৰিয়েট কৰিব লাগে সেইটো ইম্পৰ্টেণ্ট হয়। তাৰপিছত বেনিফিচিয়াৰিজ যদি চাওঁ তেতিয়াহে কি হ'ব, বেনিফিচিয়াৰিজ উইল গেট দ্য ফ্ৰুটফুল আউটকাম ফ্ৰম দিছ গভৰ্ণমেণ্ট স্কিমছ, তেতিয়াহে আমি ক'ব পাৰোঁ যে দে উইল have this maximum benefit from these schemes. Next question to asle GS2 re to Tuesday joakali, critically analyze the role played by government of Assam to counter the social evils jenike mob lynching, child marriage, witch hunting, domestic violence, magical practices, religious conversion, etc. ইয়াৰ কাৰণে গভৰ্ণমেণ্টে কি ৰোল প্লে কৰিছে টু কাউণ্টাৰ দিছ ইভিলছ, আৰু ইজ ইট এনাফ সেইটো সুধিছে, আৰু যদি এনাফ নহয় তেতিয়াহ'লে কি কৰিব পাৰি ইন দিছ ডাইৰেকশ্যন। সো এতিয়া তেখেতে কেনেকৈ ষ্টাৰ্ট কৰিছে আহক চাওঁ। প্ৰথমতে ছ'চিয়েল ইভিল কি হয় তেখেতে লিখিছে। ছ' ছ'চিয়েল ইভিল কি হয়, ৰিফাৰ্ছ টু এনি আনডিজায়াৰেবল কণ্ডিশ্যন অৰ প্ৰেক্টিচেছ ডেট ইজ হাৰ্মফুল টু এন ইণ্ডিভিজুৱেল অৰ এ ছ'চাইটি। ইন দ্য ৰিচেণ্ট পাষ্ট আছাম হেজ চিন মেনি ইনষ্টেঞ্চেছ অফ ছ'চিয়েল ইভিলছ লাইক মব লিঞ্চিং আমি দেখা পাওঁ, চাইল্ড মেৰেজৰ কথা আমি শুনি থাকোঁ নিউজত, হয়নে, উইচ হাণ্টিং এণ্ড অল। এতিয়া ৰোল কি প্লে কৰিছে বাই দ্য গভৰ্ণমেণ্ট অফ আছাম টু কাউণ্টাৰ দি ছ'চিয়েল ইভিলছ, যেনেকৈ মব লিঞ্চিঙৰ কাৰণে কি কৰিছে, দেৰ হেজ বিন এডিকুৱেট প্ৰভিজনছ ইন দ্য নতুন যোনটো BNS হয়, যোনটোৱে আপোনালোকৰ IPCক ৰিপ্লেচ কৰিছে, ঠিক আছে। চ' তাত বহুত ষ্ট্ৰিক্ট এণ্ড ষ্ট্ৰিঞ্জেণ্ট প্ৰভিজন দিয়া আছে। ইনফেক্ট পানিছমেণ্ট অফ ডেথ এণ্ড লাইফ টাইম ইম্প্ৰিজনমেণ্টো দিয়া আছে ফৰ মব লিঞ্চিং। চাইল্ড মেৰেজৰ কথা আপোনালোকে জানে, মেছিভ ক্ৰেকডাউন হৈছিলে ইন 2023 by the Assam police, আৰু ইয়াত যদি চাই around 1039 people were arrested in this operation. The Assam government organized awareness programs against child marriage to make Assam free of child marriage by 2026 মানে 2026 লকে অসমক চাইল্ড মেৰেজ ফ্ৰী কৰাৰ মানে এটা সপোন দেখিছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ছাৰে, ঠিক আছে। তাৰপিছত যদি চাই ইনফেক্ট গভৰ্ণমেণ্টৰ পইণ্ট অফ ভিউৰ পৰা যদি চাই, ইনফেক্ট দে হেভ ৰিপেল দ্য আছাম মুছলিম মেৰেজ এণ্ড ডিভৰ্চেছ ৰেজিষ্ট্ৰেশ্যন এক্ট যোনটো আছিলে সেইটোক ৰিপেল কৰিছে, আৰু ইউনিফৰ্ম চিভিল কোডৰ কথাও কৈ আছে, এইবিলাকো আপোনালোকে লিখিব পাৰে। তাৰপিছত ইনফেক্ট আপোনাৰ যদি চাই আৰু চাইল্ড মেৰেজৰ লগত ৰিলেটেড আপুনি পইণ্টছ কিছুমান দিব পাৰে, যেনেকৈ যোনবিলাক আপোনাৰ লাইক 14 years এণ্ড অল তলত হয় সিহঁতক মানে তাৰ লগত জড়িত যদি কোনোবাই চাইল্ড মেৰেজ এণ্ড অল সেইবিলাকৰ লগত জড়িত থাকে তেতিয়া এটা বেলেগ প্ৰভিজন আছে আপোনালোকৰ, ঠিক আছে। তাৰপিছত যেনেকৈ আপোনালোকৰ ছেক্সুৱেল হেৰেছমেণ্ট এট ৱৰ্ক প্লেচ এণ্ড অল, ঠিক আছে। এইবিলাকক কিবা কিবি পইণ্ট আপুনি দিব পাৰে, অকল চাইল্ড বুলি নহয়, কিছুমানৰ ধৰক মেৰেজবিলাক এতিয়া প্ৰিভেনশ্যন অফ চাইল্ড মেৰেজ এক্ট আছে, হয়নে। তাৰপিছত আপোনাৰ পক্সো এক্ট আছে 2013, তাৰ আণ্ডাৰটো ট্ৰিট কৰা হয় কিছুমান পাৰ্টিকুলাৰ এজ গ্ৰুপৰ কাৰণে চাইল্ড মেৰেজৰ। চ' সেইবিলাক দিব পাৰে। তাৰপিছত উইচ হাণ্টিঙত যদি চাওঁ, আছাম উইচ হাণ্টিং এটা এক্ট আনিছিলে আপোনাৰ প্ৰহিবিশ্যন প্ৰিভেনশ্যন এণ্ড প্ৰটেকশ্যন এক্ট 2015, আৰু তাৰ উপৰিও আপোনাৰ মিছন বিৰুবালাৰ কথা লিখিব পাৰে, প্ৰজেক্ট প্ৰহাৰীৰ কথা লিখিব পাৰে যোনটো আণ্ডাৰটেক কৰিছিলে বাই দ্য আছাম পুলিচ। তাৰপিছত ডমেষ্টিক ভাইলেঞ্চৰ ক্ষেত্ৰত আপুনি তেখেতে এনেকৈ দিছে, আৰু এটা NCRB যোনটো ক্ৰাইম ৰিপৰ্ট হয় 2000 চাওঁ, অসমত যদি চাওঁ ডমেষ্টিক ভাইলেঞ্চ এগেইনষ্ট দ্য উইমেন বহুত বেছি হয়। আমাৰ যদি নেশ্যনেল এভাৰেজ চাইজ অনলি 64.5%, আছামত চাওক আপোনাৰ ইটছ মোৰ দেন ডাবল, ৰাইট। চ' অসমত বহুত বেছি ডমেষ্টিক ভাইলেঞ্চ হয় এগেইনষ্ট দ্য উইমেন, ঠিক আছে। চ' জেণ্ডাৰ পেৰিটি এণ্ড অল সেইবিলাক বা জেণ্ডাৰ ইনইকুৱেলিটি বহুত বেছি দেখা যায় ইয়াত। চ' হোৱাট আৰ দ্য ষ্টেপছ? Pilot project in the districts of Kamrup and Dhemaji to teach martial art to the girl children, ঠিক আছে। তাৰ উপৰি যদি চাই 18 fast track courts and 11 special women cells have been set up. Over 300 the state are equipped with women help desk আছে। তাৰ উপৰি আপুনি লিখিব পাৰে, you can talk about the যোনটো আপোনালোকৰ আছাম যোনটো কামাণ্ডো পুলিচৰ যোনটো কামাণ্ডো বেটেলিয়ন হয়, ঠিক আছে। চ' যেনেকৈ সেইবিলাকৰ কথা লিখিব পাৰে উইমেন কণ্টিনজেণ্টটো। তাৰপিছত মেজিকেল প্ৰেক্টিচেছ এণ্ড ৰিলিজিয়াছ কনভাৰ্চনছৰ ক্ষেত্ৰত কি কৰিছে, যেনেকৈ আছাম হিলিং প্ৰিভেনশ্যন অফ ইভিল প্ৰেক্টিচেছ বিল এখন আছিলে 2024, ইট ৱাজ ইন্ট্ৰডিউচড, আৰু তাত প্ৰভিজনছ আছিলে ফৰ পানিছমেণ্ট ফৰ মেজিকেল হিলিং প্ৰেক্টিচেছ, আৰু তাত প্ৰভিজন কোনটো আছিলে, ইম্প্ৰিজনমেণ্ট ফৰ 1 year কাৰণে ইম্প্ৰিজনমেণ্ট আছে, এণ্ড উইচ মে বি এক্সটেণ্ডেড টু আপ টু 3 years, অৰ ইভেন যদি আমি মনিটাৰী ফাইনৰ কথা চাওঁ তেতিয়া 50,000 হয়। চ' কাৰোবাক যদি এনেকুৱা মেজিকেল প্ৰেক্টিচেছ কৰে সিহঁতে 1 year পৰা 3 yearলৈকে জেল পাব পাৰে মেক্সিমাম, আৰু ফাইন 50,000টো থাকিবই, বা এনেকুৱা হ'ব পাৰে 3 বছৰ জেল পাইছে আৰু 50,000 ফাইনো দিব লাগিব বোথ, ঠিক আছে। বা এনেকুৱা হ'ব পাৰে 1 year জেল পাইছে আৰু 50,000 ফাইন দিব লাগিব, ঠিক আছে। চ' বোথ মানে সেইটো বুজায়। নেক্সট তেখেতে লিখিছে যে দ্য গভৰ্ণমেণ্ট অফ আছাম হেজ টেকেন মেনি ষ্টেপছ টু কাৰ্ব দ্য ছ'চিয়েল ইভিলছ, য়েট দিজ আৰ নট এনাফ টু এৰিডিকেট, ৰাইট। চ' কি কৰিব পাৰি আৰু চাওক। চ' তেখেতে লিখিছে যেনেকৈ ছাজেশ্যনছ অফ ৱে ফৰৱাৰ্ড।
So bring a file bill against mob lynching or against আমাৰ অসমত এতিয়াও বিল নাই সো তেনেকুৱা এটো কোডিফাই কৰিব লাগে mob lynching ক তাৰপিছত capacity building program কিছুমান organize কৰিব লাগে district wise আপোনালোকৰ যদি women and child health development department থাকে বা department of social welfare and all সেইবিলাকে এইবিলাক undertake কৰিব লাগে focus should be to decrease the dropping rate and increase the enrollment rate in LP and the UP level. So lower primary, upper primary level যোনটো আপোনালোকৰ মানে যোনটো I mean dropping rate হয় হেতু কি কৰিব লাগে এটো ডিক্ৰিজ কৰিব চেষ্টা কৰিব লাগে যাতে ম্যাক্সিমাম ল'ৰা-ছোৱালী মানে এনৰোল হওক that means enrollment rate টো বাঢ়িলে অটোমেটিক্যালি dropping rate টো কমি যাব হেতু কথা কৈছে তাৰ ফোকাস কৰিব লাগে তাৰপিছত increase budgetary allocation to the education sector আৰু finally conclusion লিখিছে thus eradicating the social evils is necessary to establish an equal just and progressive society so ধুনিয়া এটা conclusion দি থৈছে তেখেতে তেনেকে আনসাৰটো শেষ কৰিছে okay so আপোনালোকে এনেকৈ ধুনিয়া ধুনিয়া আনসাৰ লিখিব পাৰিব once you enroll in the program আপোনালোকে regularly এইবিলাক programs পঢ়িব বেলেগৰ কপি চাব তাৰপিছত বাকিটো আপোনালোকে এই বেস্ট আনসাৰ খিনি pdf টো মই আপোনালোকক কম্পাইল কৰি তাৰপৰা আপোনালোকে পঢ়ি থাকিব পাৰিব পিছত হয়নে এক্সামৰ আগত বহুত বেনিফিচিয়েল তাৰপিছত নেক্সট আজি হয় এটো কোৱেশ্চন সো কোৱেশ্চনটো আছিলে ডিসকাস দ্য স্ট্ৰেটেজিক এনভায়ৰনমেন্টাল এন্ড ইন্টাৰনেশনাল ইমপ্লিকেশন অফ এ নেশনস নিউক্লিয়াৰ প্ৰগ্ৰাম মই কোৱেশ্চনটো দিছিলো নিউক্লিয়াৰ প্ৰগ্ৰামৰ ওপৰত ৰিসেন্টলি আপোনালোকৰ যদি চাই ইউক্ৰেইনৰ যোনটো জেপৰ যোৱা যোনটো নিউক্লিয়াৰ পাৱাৰ প্লেন্ট আছে ইউৰোপৰ যোনটো আটাইতকৈ ডাঙৰ হয়তো ৰাছিয়াৰ আন্ডাৰত আছে এতিয়া তাত আপোনাৰ যদি চাই ড্ৰোন ষ্ট্ৰাইক হৈছিলে সো সেই আইডিয়াটোৰ পৰা মই কোৱেশ্চনটো বনাই দিলো যে what is the importance of the of a nation's nuclear program আৰু how is it important in the strategic environmental and international implications যদি চাও তাৰ ওপৰত কি আছে আৰু গ্লোবাল সিকিউৰিটি এন্ড ডিপ্লোমেসি যদি আমি কনসিডাৰ কৰো সো তাৰ ইম্প্যাক্ট কি হ'ব পাৰে নিউক্লিয়াৰ প্ৰগ্ৰাম বিলাকৰ ইম্প্যাক্ট কি হ'ব পাৰে গ্লোবাল সিকিউৰিটি বা ডিপ্লোমেসিৰ লগত জড়িত কিবা ইম্প্যাক্ট হ'ব পাৰে নেকি প্ৰশ্ন তেনেকুৱা আছিল ওকে সো প্ৰথমতে তেখেতে কি লিখিছে চাওক নিউক্লিয়াৰ প্ৰগ্ৰাম কি হয় হেতু মেনশন কৰিছে মানে তাক কি হয় নিউক্লিয়াৰ প্ৰগ্ৰাম কি হয় গভৰ্নমেন্ট ডেভেলপড হয় টু ডেভেলপ নিউক্লিয়াৰ কেপেবিলিটিজ which includes both peaceful and so peaceful civil nuclear deal মানে energy civil যোনটো civil nuclear আপোনাৰ that is related to peaceful use of nuclear energy right যেনেকৈ এই কাৰণে ইউজ কৰিবলৈ কাৰণে কিন্তু enrichment program বিলাক আপোনাৰ যদি চাই নিউক্লিয়াৰ এনাৰ্জি পাবলৈ কাৰণেও কৰে এট দ্য সেম টাইম নিউক্লিয়াৰ ওয়েপন ডেভেলপ কৰিবলৈ কাৰণে কৰে আপুনি এক্সাম্পল দিব পাৰে যেনেকৈ ইণ্ডিয়াই আপোনাৰ নিউক্লিয়াৰ প্ৰগ্ৰামটো কৰিছে ফৰ এনৰিচিং মানে এনৰিচ কৰিছে ইউৰেনিয়াম প্ৰগ্ৰাম বিলাক বা ইউৰেনিয়াম এনৰিচমেন্ট প্ৰগ্ৰাম বিলাক ইণ্ডিয়াৰ যোনবিলাক আছে সেইবিলাক কিহৰ কাৰণে আছে ফৰ হাৰ্নেসিং এনাৰ্জি ইলেক্ট্ৰিচিটি ঠিক আছে বাট নৰ্থ কোৰিয়ান যদি আপুনি কিছুমান কান্ট্ৰিৰ কথা চাই যেনেকৈ ইৰাণ they have been accused by the international community বা আপুনি IAEA কথা লিখিব পাৰে ইন্টাৰনেশনাল যোনটো এটমিক এনাৰ্জি এজেন্সি হয় সিহঁতে একিউজ কৰিছে ইনফ্যাক্ট US led যোনবিলাক coalition parties আছে সিহঁতৰ they have also accused Iran and North Korea for developing nuclear weapons এনেকৈ কোৱা হৈছে সিহঁতে enrich কৰে uranium not for peaceful purpose but to develop nuclear weapons ঠিক আছে সো প্ৰথমতে তেখেতে এখান ডিফাইন কৰিলে নিউক্লিয়াৰ প্ৰগ্ৰাম কি হয় নেক্সট যদি চাই these programs involve কি হয় this involve the development production and deployment of nuclear technology যেনে কি হয় nuclear reactors বনাবলৈ হয় enrichment facilities and nuclear weapons develop কৰিবলৈ কাৰণে হয় strategic implementation or যদি implications of কথা যদি চাও the nuclear arsenals contribute to the country's military strategy by providing options of both defense postures so strategic মানে কি হয় আপোনালোকৰ যোনটো military strategy point of view পৰা important so nuclear arsenals বা nuclear weapons কিহৰ কাৰণে মানুহে বনায় to create deterrence হয় নাই so এনেকুৱা নহয় যে সদায় offensive হ'ব মানুহে নিজৰ ডিফেন্সৰ কাৰণেও তেনেকুৱা বনাব পাৰে strategic implication আছে তাত ঠিক আছে তাৰপিছত যদি চাই the pursuit of nuclear capabilities can trigger কিন্তু তাৰ এটা নেগেটিভ সাইডও আছে যে মানুহে যেতিয়া আই মিন কান্ট্ৰিজ বিলাকে নিউক্লিয়াৰ ক্যাপাবিলিটিজত কাম কৰে সো কেতিয়াবা এনেকুৱা হৈ যায় এখন কান্ট্ৰিক চাই পেলাই আনখনে কি কৰে আৰম্ভ কৰে ডেট যদি আপনি চাই ইন দ্য লং ৰান ডেট ক্যান ট্ৰিগাৰ এ আৰ্মস ৰেস মানে গভৰ্নমেন্টে বেছি পইচা ইনভেস্ট কৰে ডেভেলপমেন্টত নহয় কিন্তু ইন ডেভেলপিং weapons of mass destruction হেতু ডেঞ্জারাস হয় হয়নে বিকজ দিস ক্যান লিড টু ইনক্রিজ টেনশন এন্ড ইনস্টেবিলিটি ইন দ্য রিজন রাইট তাৰপিছত যদি চাও আমি এনভায়ৰনমেন্টাল ইমপ্লিকেশনছৰ কথা যদি চাও তেতিয়া ৰেডিওএক্টিভ যোনটো কন্টামিনেশন হয় ডিউ টু দা এক্সিডেন্টাল কেতিয়াবা এনেকুৱা হৈ যায় যে কেতিয়াবা নিউক্লিয়াৰ পাৱাৰ প্লেন্টৰ পৰা কিছুমান নিউক্লিয়াৰ এক্সিডেন্টস হয় সো কিছুমান পলিউটেন্ট কি হয় আমাৰ ইকোসিস্টেমত সোমাই যায় সো দ্যাট উইল অবভিয়াসলি ইম্প্যাক্ট আৱাৰ হেলথ এন্ড অলসো দা এনভায়ৰনমেন্ট এক্সাম্পল আপুনি দিব পাৰে যেনেকা কেতিয়াবা এনেকুৱা মিস্টেক হৈ যায় হয়নে যেনেকৈ এক্সপ্লোজন হৈছে চাৰ্নোবিল আৰু ফুকুশিমা ঠিক আছে which have led to severe environmental sequences
নেক্সট যদি চাওঁ আমি ইনএডিকুৱেট ৱেষ্ট মেনেজমেণ্ট পলিচিজ আছে যাৰ কাৰণে কি হয় কণ্টেমিনেশ্যন হ'ব পাৰে ছইল ৱাটাৰ এণ্ড এয়াৰত ঠিক আছে দিছ মে হেভ এ ইম্পেক্ট অন দ্য পলিউশ্যন এজ ৱেল এজ ইন দ্য ইক'চিষ্টেম চ' দিছ ৱেৰ চ' প্ৰথমতে আমি কি চালোঁ ষ্ট্ৰেটেজিক ইমপ্লিকেশ্যনছ ছেকেণ্ডটো চালোঁ আমি এনভাইৰমেণ্টেল ইমপ্লিকেশ্যনছ থাৰ্ড তেখেতে লিখিছে এবাউট দ্য ইণ্টাৰনেশ্যনেল ইমপ্লিকেশ্যন চ' ইণ্টাৰনেশ্যনেল ইমপ্লিকেশ্যন কি আছে যেনেকৈ চাওক নৰ্থ কোৰিয়াৰ যোনটো নিউক্লিয়াৰ প্ৰগ্ৰেম হয় ডেট হেজ স্পাৰ্ক ইণ্টাৰনেশ্যনেল কণ্ডেমনেশ্যন and led to the heightened tension in the Korean peninsula. So এইটোক চাই পেলাই নৰ্থ কোৰিয়া এতিয়া যিটোকে নিউক্লিয়াৰ প্ৰগ্ৰাম ডেভেলপ কৰি আছে সেইটো কাৰণে চাউথ কোৰিয়া জাপানো অলপ থ্ৰেটত আছে সেইকাৰণে আমেৰিকা হেল্প ল'বলগীয়া হৈছে আমেৰিকা এখন নিউক্লিয়াৰ নেশ্যন হয় চ' তেনেকুৱা কিছুমান প্ৰব্লেম আহে ইণ্টাৰনেশ্যনেল পলিচিজত তাৰপিছত ইণ্টাৰনেশ্যনেল ট্ৰিটিজ ছাচ এছ NPT aim to curb the spread of nuclear weapons and promote disarmament but still some countries like North Korea and ইৰাণৰ কথা যদি চাওঁ আৰু এইটো চিৰিয়াছলি লোৱাই নাই ঠিক আছে নেক্সট ইমপ্লিকেশ্যন আমি চাম গ্ল'বেল ছিকিউৰিটিত কি হয় গ্ল'বেল ছিকিউৰিটি কিছুমানটো ইনষ্টিটিউশ্যন কিছুমানটো আছে অলৰেডি আমাৰ গ্ল'বেল ইনষ্টিটিউশ্যন যেনেকৈ IAEA দে প্লে ক্ৰিটিকেল ৰ'ল ইন মনিটৰিং নিউক্লিয়াৰ এক্টিভিটিজ এণ্ড প্ৰমোটিং পিচফুল নিউক্লিয়াৰ তাৰ উপৰিও যদি চাওঁ আমি নেগচিয়েশ্যনছ কিছুমান চলি আছে প্লেটফৰ্ম আছে যেনেকৈ JCPOA that aim to address the concerns and prevent Iran from acquiring nuclear so ঠিক আছে চ' কিছুমান এগ্ৰিমেণ্ট আছে নেগচিয়েশ্যনছ আছে এইবিলাকে কি কৰে ডেটাৰেঞ্চ হিচাপে কাম কৰে তো আই মিন ডিছকাৰেজ কাণ্ট্ৰিজ লাইক ইৰাণ এণ্ড নৰ্থ কোৰিয়াকটো ইনফ্লুৱেঞ্চ কৰিব পৰাই নাই বাট ইৰাণক আপ টু চাম এক্সটেণ্ট চেংচনছ থ্ৰুৱেদি মানে এতিয়াও এনৰিচ কৰিব দিয়া নাই ইউৰেনিয়াম ঠিক আছে তাৰপিছত ফাইনেলি কনক্লুজনটো এনেকৈ দিছে যে পলিচি মেকাৰ্ছ কেন নেভিগেট দ্য কমপ্লেক্স চেলেঞ্জেছ প'জ বাই দ্য নিউক্লিয়াৰ প্ৰলিফাৰেশ্যন এণ্ড ৱৰ্ক টুৱাৰ্ডছ ফষ্টাৰিং গ্ল'বেল ছিকিউৰিটি এণ্ড ডিপ্ল'মেচি ঠিক আছে নেক্সট কুৱেশ্যনটো আছিলে আপোনাৰ এনভাইৰমেণ্টেল ইম্পেক্ট এছেছমেণ্ট যিহেতুকে GS-3 ৱেডনেছডে আজি আমাৰ বায়'ডাইভাৰ্চিটি এনভাইৰমেণ্টৰ ওপৰত হয় চ' কুৱেশ্যনটো এইটো আছিলে হাউ কেন এনভাইৰমেণ্টেল ইম্পেক্ট এছেছমেণ্ট কণ্ট্ৰিবিউট টু বেলেঞ্চিং ইকনমিক ডেভেলপমেণ্ট গ'লছ উইথ পলিউশ্যন এবেটমেণ্ট ষ্ট্ৰেটেজিজ চ' EIA কথা লিখিছে যে EIA কি হয় ইটছ এ টুল ইউজ টু আইডেণ্টিফাই দ্য এনভাইৰমেণ্টেল ছ'চিয়েল এণ্ড ইকনমিক ইম্পেক্টছ অফ প্ৰজেক্টছ প্ৰায়ৰ টু ডিচিশ্যন মেকিং তাৰপিছত যদি চাই ইন ইণ্ডিয়া ইট ইজ মেণ্ডেটৰী ৰিকুৱাৰমেণ্ট ফৰ চাৰ্টিন কেটেগৰিজ অফ প্ৰজেক্টছ চ' কিছুমান EIA মানে এপ্ৰুভেল পাবলৈ কাৰণে ঠিক আছে চ' চাৰ্টিন কেটেগৰিজ অফ প্ৰজেক্টৰ এপ্ৰুভেল EIA এপ্ৰুভেল কোনে দিয়ে মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ MOEFCC দিয়ে এতিয়া কেনেকৈ EIA কণ্ট্ৰিবিউট কৰে টু ব্ৰিং ইকনমিক ডেভেলপমেণ্ট এজ ৱেল এজ ফৰ এজ এ পলিউশ্যন এবেটমেণ্ট ষ্ট্ৰেটেজি ঠিক আছে চ' ডেট মিনছ EIA কেনেকৈ কাম কৰে EIA কাম কি হ'ব মানে টু মেইনটেইন দ্য বেলেঞ্চ ছাষ্টেইনেবল বেলেঞ্চৰ কথা কয় ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কথা কয় যে ইকনমিক ডেভেলপমেণ্ট হ'ব লাগিব এট দ্য ছেইম টাইম পলিউশ্যন এবেটমেণ্ট ষ্ট্ৰেটেজি হিচাপেও EIA আমি দেখা পাওঁ ৰাইট চ' ছাষ্টেইনেবল প্ৰেক্টিচেছ যেনেকৈ EIA ফৰ উইণ্ড এণ্ড ছ'লাৰ পাৱাৰ প্ৰজেক্টছ কৰা হয় যাতে মিনিমেল আই মিন লেণ্ড ইউজ মিনিমেল হওক আৰু মেক্সিমাম লাইক ইফিচিয়েঞ্চি আমি পাওঁ প্লাছ ইট অলছ' শুড নট ডিষ্টাৰ্ব দ্য বায়'ডাইভাৰ্চিটি চ' EIA কৰিলে এইবিলাক ছাষ্টেইনেবল প্ৰেক্টিচেছো কিছুমান কেৰি আউট কৰা হয় তাৰ উপৰিও যদি চাই EIA লিডছ টু দ্য ইনকৰ্পৰেশ্যন অফ গ্ৰীণ টেকনলজিজ ৰাইট দেন EIA হেল্পছ ইন ইফেক্টিভ ডিচিশ্যন মেকিং ইনফৰ্ম ডিচিশ্যন মেকিং আপুনি EIA যেতিয়া এছেছমেণ্টবিলাক কৰিব তেতিয়া আপোনালোকে গম পাব যে আপোনাৰ ডিচিশ্যন মেকিংখিনি ইফেক্টিভ হয় নে নহয় ঠিক আছে ছাষ্টেইনেবল হয় নহয় ইকনমিক হয় নহয় আৰু এনভাইৰমেণ্টেল ফ্ৰেণ্ডলি হয় নে নহয় তাৰপিছত EIA অলছ' হেল্পছ ইন দ্য মিটিগেশ্যন মেজাৰ্ছ ফৰ পলিউশ্যন এবেটমেণ্ট ঠিক আছে যেনেকৈ ৱেষ্ট ৱাটাৰ প্ৰিভেনশ্যন আৰু এইবিলাক যোনবিলাক আপোনালোকৰ পলিউটেণ্টবিলাক যোনটো গ্ৰাউণ্ড ৱাটাৰলৈ পাৰ্কুলেট কৰে সেইবিলাক বস্তুৰ ওপৰতো মানে আপোনালোকৰ কমন কিছুমান ইফ্লুৱেণ্ট ট্ৰিটমেণ্ট প্লেনছ আছে ঠিক আছে উইচ ইজ ডান আণ্ডাৰ দ্য EIA তাৰ উপৰি যদি চাওঁ ইন'ভেটিভ চলিউশ্যনছ কিছুমান আছে যেনেকৈ EIA গাইডেড ডেভেলপমেণ্ট অফ ইক' ফ্ৰেণ্ডলি ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক কিছুমান আছে উইচ শ্ব'কেচেছ দ্য চিনাৰ্জি বিটুইন দ্য ইকনমিক ডেভেলপমেণ্ট এণ্ড পলিউশ্যন এবেটমেণ্ট ঠিক আছে এতিয়া এডভান্টেজেছ অফ EIA কি আছে চাওক যেনেকৈ ৰিডিউচ কষ্ট এণ্ড টাইম যোনটো আপোনাৰ কষ্ট অফ দ্য প্ৰজেক্ট বনাওঁতে যিমান টাইম লাগে আৰু পইচা খৰচ হয় তাৰ কি হয় কমি যায় কম পইচাতে হৈ যায় আৰু কি হয় ইট অলছ' লিডছ টু গ্ৰেটাৰ এৱেৰনেছ অফ এনভাইৰমেণ্টেল লেজিছলেশ্যন ইট অলছ' লিডছ টু প্ৰটেকশ্যন অফ এনভাইৰমেণ্ট ইনফৰ্ম ডিচিশ্যন মেকাৰ্ছ ঠিক আছে লিমিটেশ্যনছৰ কথা যদি কওঁ EIA কি লিমিটেশ্যন আছে যেনেকৈ বাট হ'ব পাৰে এইটো ইট ৰিডিউচেছ কষ্ট এণ্ড টাইম অফ দ্য প্ৰজেক্ট ইমপ্লিমেণ্টেশ্যন কিন্তু দ্য প্ৰচেছ ইট চেল্ফ ইজ টাইম কনজিউমিং বহুত টাইম লাগে ঠিক আছে তাৰপিছত পাব্লিক পাৰ্টিচিপেশ্যন কম হয় যিমানটো এক্সপেক্টেড হয় তিমানটো মানে পাৰ্টিচিপেশ্যনটো এনেই ফিচাৰটো আছে কিন্তু মানুহেও পাৰ্টিচিপেট নকৰে জানি শুনি আৰু কিছুমান ক্ষেত্ৰত কি হয় গভৰ্ণমেণ্টেও কিছুমান বস্তু মানুহৰ হাতত কমপ্লিটলি এৰি নিদিয়ে সিহঁতে ডিচিশ্যন ল'বলৈ কাৰণে ঠিক আছে চ' তাৰপিছত চামটাইমছ ইট অলছ' লিডছ টু ফ'কাছ অন দ্য চাইণ্টিফিক এনালাইচিছ ঠিক আছে টু ফ'কাছড হৈ যায় মানুহ কেতিয়াবা চাইণ্টিফিক এনালাইচিছ কৰোঁতে এণ্ড প্ৰজেক্টটো কি ডিলে হয় চ' EIA কেন পেভ এ ৱে ফৰ ফিউচাৰ ৱেৰ ইকনমিক প্ৰগ্ৰেছ goes hand in hand with the environmental well-being এনেকৈ তেখেতে কনক্লুজনটো দিছে ঠিক আছে চ' লিমিটেশ্যনছখিনিও দি দিছে লাষ্টত লিমিটেশ্যনছ দিছে ভাল কৰিছে এইটো দিব লাগে
তাৰপিছত ৱে ফৰৱাৰ্ডটাও দি দিছে ধুনীয়াকৈ চ' তেনেকুৱা আনচাৰটো লিখিছে চ' ডেটছ ইট সেইখিনি কথা আছিলে আপোনাৰ ডিছকাশ্যন আজি যদি আমি চাওঁ আমি কৰিছিলোঁ 22 মানে GS-1 23 GS-2 আৰু আজি 24 তাৰিখত GS-3 ডিছকাশ্যন এইখিনি ঠিক আছে চ' আপোনালোকে লিখি থাকিব আৰু আপোনালোকে যদি জইন কৰিব বিচাৰিছে এতিয়াও মই কৈছোঁ এতিয়াও দেৰি হোৱা নাই আপুনি যদি এতিয়া জইন কৰে ইউ কেন ষ্টাৰ্ট ৰাইটিং ফ্ৰম 20th of March খালি অকণমান ইয়াতকৈ লিখিব লাগিব ছাৰ আপুনি বেছিকৈ লিখিব লাগিব আৰু ডেইলি চ' আৰু ইনফেক্ট আপুনি যদি ইয়াত চাওক বাকীবিলাকৰতো ধৰক শেষ আপোনালোকেও যদি মেইলকে এতিয়া আপোনালোকেও যদি ষ্টাৰ্ট কৰে লিখা ষ্টাৰ্ট কৰিব পাৰে চ' 18 মেইলকে আপোনাৰ গ'ল যেনিবা আৰু আপুনি তাৰপিছত যদি চাই আপুনি গেপ বহুত পাব মাজত হয়নে চ' তেতিয়াও আপুনি আগৰখিনি লিখি কভাৰ কৰি থাকিব পাৰে ঠিক আছে চ' তেনেকৈ আপোনালোকে ইউ কেন ষ্টাৰ্ট দিছ আনচাৰ ৰাইটিং ইনিচিয়েটিভ ঠিক আছে আৰু জাষ্ট ইউ হেভ টু মেক এ হোৱাটছএপ হিয়াৰ এণ্ড মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত গোটেই ডিটেইলছখিনি দি দিম চ' গোটেই ইনিচিয়েটিভটো প্ৰগ্ৰেমটো আপুনি বুজি ল'ব পাৰিব ঠিক আছে আৰু দিছ ইজ দ্য কিউ আৰ কোডটো মই বেলেগকৈ আপোনালোকক দি দিম নহ'লে এই ভিডিঅ'টোৰ পৰা আপুনি স্কেন কৰি পেলাই মোক কৈ দিব পাৰিব জাষ্ট এবাৰ আপুনি স্কেন কৰি যোনটো ফিজ হয় সেইটো পঠাই ফিজটো গোটেই এণ্টায়াৰ প্ৰগ্ৰেমটোৰ কাৰণে ঠিক আছে আপুনি পঠোৱাৰ পিছত খালি মোক হোৱাটছএপত আপোনাৰ এই কথা এইটো মোক দি দিব ঠিক আছে যাতে কৰোঁ ৰেজিষ্টাৰ কৰোঁ আৰু আমাৰ টেলিগ্ৰামত বেলেগ GS-1 তাত আপোনাৰ GS-1 বেলেগ গ্ৰুপ আছে বেলেগ গ্ৰুপ আছে কাৰেণ্ট এফেয়াৰ্ছো বেলেগ গ্ৰুপ আছে তাত আপুনি কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে বেলেগকৈ পঢ়িব নালাগে মই তাতে যোনখিনি দি থাকোঁ তাৰ পৰা আপুনি ডাইৰেক্টলি এটা জেগাতে আপুনি গোটেইখিনি বস্তু পাই যাব তাৰ পৰা পঢ়ি থাকিব আৰু বাকী আপোনাৰ যদি চাই আমাৰ গ্ৰুপ আছে বৰ্ডৰ কাৰণে এটা গ্ৰুপ আছে তেনেকুৱা মুঠতে টোটেল 9টা GS-O গোটেইখিনি পেপাৰ এছএ ন'টিচ কাৰেণ্ট এফেয়াৰ্ছ আৰু আপোনাৰ আপুনি যেতিয়া জইন কৰিব তেতিয়া গোটেইখিনি গম পাই যাব চ' মই লিংক দি দিম আপোনালোকক ওৱান্স ইউ মেক দ্য পে'মেণ্ট হোৱাটছএপত দিব মই এটা প্ৰথমতে ইনিচিয়েলি এটা লিংক দিম সেইটো লিংকত আপুনি জইন কৰিব আফটাৰ জইনিং দ্য লিংক আপুনি কি কৰিব তাৰপিছত মই আপোনাক নাম্বাৰটো ছেভ কৰিম টেলিগ্ৰামত ছেভ কৰাৰ পিছত মই আপোনাক গোটেইকেইটা গ্ৰুপত এড কৰি দিম আপোনাৰ নামটো ঠিক আছে চ' ডেটছ ইট এতিয়াও দেৰি হোৱা নাই মই কৈ আছোঁ আপোনালোকক যাতে আপোনালোকে বেলেগ আনচাৰ বিচাৰিলে যাব পাৰি কিন্তু কথাটো কি হয় আপোনালোকৰ আপুনি যদি চাই আপোনালোকৰ বাকী আনচাৰ ৰাইটিংবিলাকত কোৰ্চ ফিজটো বহুত বেছি হয় চ' কিছুমানে এফৰ্ড কৰিব নোৱাৰে তেনেকুৱা মানুহৰ কাৰণেও আনিছোঁ এই কোৰ্চটো তাৰ উপৰিও যদি চাই আপোনাৰ ইয়াত ইভেলুৱেশ্যনছখিনিও ৰেগুলাৰে হয় মেক্সিমাম মই 7 দিন 8 দিন কেতিয়াবা লৈ লওঁ আগতে মই 2-3 দিনতে দিছিলোঁ বিকজ আই ৱাজ নট বিজি উইথ কোচিং বাট এতিয়া যদি চাই আপোনালোকে আমাৰ কোচিঙত মই যিহেতুকে জড়িত হৈ আছোঁ সেইকাৰণে মই এতিয়া 4-5 দিন কেতিয়াবা লাগি যায় বাট আপোনাৰ কাম হ'ল আপুনি লিখি থাকিব ৰেগুলাৰলি মোক দি থাকিব আৰু ফিডবেক বনোৱা ভিডিঅ'জ বনোৱা সেইটো মই ৰেগুলাৰলি মোৰ ছাইডৰ পৰা কৰি থাকিম ঠিক আছে চ' থেংক ইউ এণ্ড আপুনি চেনেলটো নতুনকৈ বনাইছোঁ সেইকাৰণে আকৌ সকলোকে দিব ভিডিঅ'জখিনি শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব চেনেলটো ভাল পাই যদি ভিডিঅ'জখিনি আৰু মই এনেকুৱা ৰেগুলাৰ ভিডিঅ'জ আকৌ আজিৰ পৰা আনি থাকিম ঠিক আছে থেংক ইউ